হেল্ল গাইজ, আজি ফ্লিপকার্টৰ পৰা অৰ্ডাৰ এটা আহিছে, কি হয় চাওঁ। আজি ট্ৰাইপড এটা মঙাইছিলোঁগৈ, কেনেকুৱা আছে ট্ৰাইপডটো চাব লাগিব। মই আজি আনবক্সিং কৰিছোঁ নিজে, প্ৰথম কেনেকৈ খোলে চাইডৰপৰা খোলোঁ। এতিয়ালৈ কাৰ্টুনটো কাম নাই, পেলাই দিছোঁ। ইয়াৰ ভিতৰত আছে আপোনাৰ হেডফোন, মাইক মাইক এটা আছে, মাইকটো বেছি দীঘল দিয়া নাইচোন, চুটি আছে মাইক। ফ্লিপকাৰ্টত ট্ৰাইপডটো এইটো হয়, ট্ৰাইপডটো খুলি চাওঁ। ট্ৰাইপড এইটো মোবাইল ষ্টেণ্ড, এনেকুৱা থব পৰা যাব। এইটো ট্ৰাইপড দেখিছেনে, বেকা পিছত ফলব কৰিব পাৰে, মন গ'লে ঘূৰাব পাৰে, মন গ'লে এনেকৈ কৰিব পাৰে। বাই বাই, আজি ভিডিও চাব। ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব। এইটো মই মঙালোঁ আজি ফ্লিপকাৰ্টৰ পৰা। তো হেল্ল' গাইজ, মাইকটো চেক কৰি লৈছোঁ, কেনেকুৱা আছে চাউণ্ড ক'ব পৰা নাই, এতিয়া শুনিলেহে গম পাম। আজি ট্ৰাইপড এটা মঙালোঁ, মাইকটো চেক কৰি ল'লোঁ। তো হেল্ল' গাইজ, মই মাইকটো ট্ৰাইপডত লগাই ল'লোঁ, এতিয়া মোবাইলটো কেনেকুৱা হৈছে জানো। হেডফোনটো লগোৱা নাই, হেডফোনটো লগাই চাওঁ। মোবাইল হেল্ল' বচপন কা প্যার মেরা ভুল নহীঁ জানা রে, জানে মেরি জানে মন, বচপন কা প্যার মেরা ভুল নহীঁ জানা রে, জৈসা মেরা প্যার হে वैसे तुझे चाहा है, बचपन का प्यार मेरा भूल नहीं जाना रे। धन्यवाद।